এগৰাকী মহিলাৰ প্ৰশংসনীয় পদক্ষেপ। স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে এইগৰাকী মহিলাই। হয়, যি সময়ত একাংশই চৰকাৰী চাকৰিৰ বাবে ঢাপলি মেলিছে, তেনে সময়তে বন্ধন বেংকৰ পৰা ক্ষুদ্ৰ ঋণ লৈ স্বাৱলম্বিতাৰ এক দৃষ্টান্ত হিচাপে পৰিগণিত হৈছে মৰিগাঁও জিলাৰ নেলিৰ এগৰাকী মহিলা। হয়, বৰ্তমান এক বিশেষ নাম হিচাপে পৰিগণিত হৈছে বন্ধন বেংক। উল্লেখ্য যে প্ৰগতিৰ পথত আজি আগুৱাই গৈ আছে অসম, আৰু এই প্ৰগতিৰ পথত অসমক আৰ্থিক ক্ষেত্ৰত আৰু এখোজ আগুৱাই নিয়াত অৰিহণা যোগাইছে বন্ধন বেংকে, কিয়নো বন্ধনে ক্ষুদ্ৰ ঋণ আৰু স্বনিৰ্ভৰশীল প্ৰকল্পৰ মাধ্যমেৰে অসমৰ উন্নয়নৰ এই যাত্ৰাক গতিশীল আৰু শক্তিশালী কৰি আহিছে। আনহাতে বন্ধন বেংকৰ পৰা লোৱা ঋণৰ জৰিয়তে আজি ৰাজ্যৰ বহুসংখ্যক লোকে স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰাৰ সমান্তৰালকৈ মৰিগাঁও জিলাৰ নেলিৰ এগৰাকী মহিলাই বন্ধন বেংকৰ পৰা লোৱা ঋণৰ জৰিয়তে আজি স্বাৱলম্বনৰ এক সুন্দৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। আহকচোন আমি এইগৰাকী মহিলাৰ মুখেৰে শুনো তেওঁ বন্ধনৰ পৰা ঋণ লৈ কেনেদৰে স্বাৱলম্বন হোৱাৰ লগতে সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছিল। নমস্কাৰ, মোৰ নাম শ্ৰী কবিতা ডেকা। মোৰ ঘৰ মৰিগাঁও জিলা নেলি। মই দোকানখন আৰম্ভ কৰিছোঁ 2013ত। হয়, মই এই দোকানখন লোন লৈ বহুত স্বাৱলম্বী হৈছোঁ। দোকানখন মোৰ হাজবেণ্ডে আগত মানে হেৰি কৰিছিল, হাজিৰা কৰিছিল, বহুত কষ্ট হৈছিল। মই বন্ধনৰ পৰা লোন ল'লোঁ। লোন লৈ পেলাই দোকানখন মই আৰম্ভ কৰিলোঁ। আৰম্ভ কৰি মই ল'ৰা ছোৱালীকেইটা সেনেকৈ পোহপাল দি মানে চলি আছোঁ আৰু। বহুতখিনি স্বাৱলম্বী হৈ গৈছোঁ মই। মই প্ৰথমৰ পৰা প্ৰথম 10,000 ল'লোঁ। 10,000ৰ পৰা মই আৰম্ভ কৰিছোঁ 2,00,000লৈকে। হয়, 2,00,000ত মই লোন মাৰি আছোঁ। লোন বহুতখিনি মই সহযোগিত পাইছোঁ, সেইকাৰণে মই লৈ আছোঁ। বহুত মানে ভালত মই ব্যৱহাৰ কৰিছোঁ টকাখিনি। বেয়া কামত ব্যৱহাৰ কৰা নাই, মই দোকানত কৰিছোঁ। মই ল'ৰা ছোৱালী, দোকান, মোৰ হাজবেণ্ড, বহুতখিনি ভালে হৈ গৈছে মই। কেমেৰা পাৰ্চন বিত্তুৰ সহযোগত সোণাপুৰৰ পৰা পংকজ ডেকা, ৰিপৰ্ট নিউজ নেক্সট।